হলে হলে না না এটো কমপ্লিট এটা নেক্সট কাজ কৰিলে যা হেৰি আমি জনাবলে পাই যথেষ্ট সুখী হৈছো আপুনি ইমান দিনে থানাৰ জি বয় বস্তু ব্যৱহাৰ কৰিছিল সকলো বস্তু কোৰ্টৰ ফালৰ পৰা অৰ্ডাৰ আহিছে সিল কৰি দিয়া যাব কি সিল কৰিছে মানে এবোৰ বস্তু আৰু ব্যৱহাৰ কৰিব নোৱাৰি দিয়ক কেকেটা পিছৰ কাৰ্য খুজি প্ৰথমে তেখেতে ব্যৱহাৰ কৰা এই হেণ্ডেলডাল সিল কৰা হৈছে আৰু দ্বিতীয়তে তেখেতে জি এন্টেনাৰ লৈ ইমান দিন চাকৰিত কামত ফাংফুঙতাৰে আগবাঢ়ি গৈছিল সেই এন্টেনাৰ আজি থানাৰ ফালৰ পৰা সহায় দিয়া হ'ব হয় এই এন্টেনাৰ কেতিয়াও ব্যৱহাৰ কৰিব নোৱাৰিব তেখে দিয়াৰ পৰা যেতিয়া একেবাৰে যাবগে তেখেতৰ অকণমান চুলি থানাত দি থৈ যাব লাগিব তেখেতৰ এতিয়া বহুমূলীয়া ভাষণ এটা হ'লে ভাল আছিল এইটো কৰি লওঁ এইটো কৰি লওঁ এন্টেনাৰ সিল কৰা হ'ল কেকেদা এটা জনশূন্য ৰাইজৰ আগত তেখেতৰ এটা খাৰুৱা ভাষণ হলে ভাল হ'ব মোহন পেৰাচিটামোলৰ এইবিলাক অকৰামীৰ কাৰণে আজি তোৰ চাকৰি গ'ল পঢ়িবলৈ দিলো নপঢ়িলি আইন শিকিবলৈ কৈ আছো মন নাই ক'ৰ পৰা চাকৰি থাকিব তোৰ ক কেকেদা তেতিয়াহ'লে মই এইখিনি বস্তু লৈ যাওঁ ভাষণটো আগতে দি ল'ব আপুনি ধৰি যাব ধৰাৰ সময় নাই মোহন এতিয়া তোক এৰি দিয়াৰ সময় এৰাল চিঙাৰ সময় আজি সভা ভংগ তই আৰম্ভই নকৰিলি ভাঙিয়ে পেলালি যে ভাষণ বেছি দীঘলীয়া হলে মানুহে আমনি পাইছে কম সি লেকচাৰ দিছে মই তেতিয়াহ'লে এইখিনি লওঁ চিল কৰা বস্তুখিনি আমি থানালৈকে লৈ যাওঁ মোহন আজি শেষ বিদায় কিবা যদি ভুল কৰিছিলোঁ বেয়া নাপাবি আৰু শেষ উপহাৰটো দি থৈ যাওঁ তোক আহোঁ জোঁৱাই চাওঁ শুনকচোন এ ভগৱান এই ছোৱালীজনী আমাৰ ঘৰত তোমাৰ কথাটো সুধিব নেকি মই মৰিলোঁ আৰু অহ কি হ'ল বজ্ৰপাত পৰা মানুহৰ নিচিনা টিকা দাঙি ৰৈ গ'ল যে অঁ নাই এই কি আছিল কোৱাচোন আচ্ছা দাদা আপোনালোকৰ দৰমহা হোৱা নাই নেকি অঁ দৰমহা আমাৰ হ'ল 3 তাৰিখ মানে কিন্তু তোমালোকৰ হোৱা নাই নেকি আমাৰহে মানে 2 তাৰিখ মানেই হৈ যায় তাকে কথা এটা সুধিব লগা আছে কি কথা তোমাৰ যদি পইচা প্ৰয়োজন হৈছে মোৰ পৰা ল'ব পাৰা মোক নেলাগে মানে মোৰ এটা কথা ভাল লাগিছে আপুনি আজিকালি হাত উজান দি খৰচ কৰে মাহৰ দৰমহা পাই আপুনি ঘৰখনলৈ মাছে মাংসই আনেও এ তোমাক বেয়া পাইছোঁ দেই এইবিলাক কথানো কিয় ক'ব লগা হ'ল নিজৰ ঘৰৰ বুলিহে আনিছোঁ মই সমান কৈছে কেকে চাই ভাষণ দিছে আৰু মোকো কৈছে কাৰণে ভাষণ দুটামান দি দিছোঁ আই তই এতিয়া কি কৰিম বুলি ভাবিছা মই অঁ কাপোৰ কানি খুলি ৰাস্তাই ৰাস্তাই ঘূৰোঁ শৰ্মাই দিম সি কাপোৰ কানি খুলি ৰাস্তাই ৰাস্তাই ঘূৰে চিল মৰা মানুহক কি কৰিব পাৰিছে ধৈৰ্য মহন ধৈৰ্য ধৈৰ্য যদি ধৰিব পৰা নহয় লক্ষ্যটো মোৰ চালে নিজে নিতে আহি অঁ তইচোন জানাই এতিয়া কি কৰিম কচোন